হয় কঠোর সংগ্রামে জীবন নির্বাহ করা সেই বিশেষ যুবকজনক মই দেখাব খুজিছো। এজন যাত্রীর বাবে এই ধরনের তেওঁ বরবরী চকত সদায় রখি থাকে। এজন যাত্রী আহিব, এজন যাত্রী আহিব, আর বরবরী দুনি আন্ধারীঘাট পথত এই যুবকজনক সদায় দেখা পায় দর্শকসকলে বা যাত্রীসকলে। মই দেখুৱাই লৈছো সেই যুবকজনক। সেই যুবকজনে এখন ব্যাটারি চালিত বাহন তেওঁ প্রতিদিনে চলায় আর তেওঁ জীবন সংগ্রাম এই ধরনের রাতেপুৱাৰ পৰা সন্ধিয়ালৈকে চলাই আহে। মই যুবকজনৰ ওচৰলে যাম, মই কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। যেহেতুকে তুমি এই ৰিক্সাখনৰে বা এই ব্যাটারি চালিত বাহনখনৰে জীবনৰ খোজ পেলাইছা, প্ৰথমতে সুধিব খুজিছো তুমি কেতিয়াৰ পৰা আচলতে এই হাতখন হেৰুৱাইছিলা? মই সৰু থাকোঁতে 8 বছৰ বয়সতে যেতিয়া মই ক্লাছ 5ত পঢ়ি আছোঁ তেতিয়া মোৰ ধানবৰা মিলত মোৰ হাতখন ছিঙি গৈছিল। মই মামাহঁতৰ ঘৰত পঢ়ি আছিলোঁ। আৰু সেই 8 বছৰ বয়সৰ পৰা তুমি কঠোৰ সংগ্ৰাম চলাই আহিছা, আৰু এই বেটাৰী চালিত বাহনখন তুমি কেতিয়াৰ পৰা চলাই আছা? মই 2022ৰ পৰাই চলাইছোঁ, এতিয়ালৈকে মই চলাই আছোঁ আৰু। তুমি কি এই বাহনখন নিজা? নিজা নহয়, মই আন বেলেগৰ চলাই আছোঁ। তুমি ভাড়াত লোৱা হৈছে? মই জানিব খুজিম তোমাৰ পৰিয়াল কেনেকুৱা। পৰিয়াল মোৰ মা আছে, দেউতা আছে, মোৰ বাচ্চা এজন আছে, মই বিয়া পাতিছোঁ, মাক আছে, এনেকৈ আৰু। তুমি শিক্ষা গ্ৰহণ কৰিছিলা, তোমাৰ শিক্ষা কেনেকুৱা, তুমি ক'ত ক'ত শিক্ষা গ্ৰহণ কৰিছিলা? মই শিক্ষা গ্ৰহণ কৰিছোঁ আপোনাৰ মামাহঁতৰ ঘৰত পঢ়িছিলোঁ, আপোনাৰ লটিবাৰী বুলি কয়, তাত মই হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছোঁ। এতিয়া কোনোফালৰ পৰা একো সুবিধা একো পোৱা নাই, চৰকাৰৰ ফালৰ পৰা পোৱা নাই, আৰু ঘৰৰ ইমান অৱস্থা ভাল নহয়, সেইকাৰণে পঢ়িব নোৱাৰিলোঁ। বাকী এতিয়া এইটোৱে ৰাস্তা পথ বাছি লৈছোঁ আৰু। তোমাৰ যদি এখন নিজা ধৰণৰ যদি এই বাহনখন থাকিলে হয় তোমাৰ লাভ যথেষ্ট হ'ল হয়। তুমিতো এতিয়া যিজনৰ পৰা ভাড়া লৈছা তেওঁক আধা অংশ দিব লাগে? হয়, দিব লাগে। কিমান দিব লাগে? দিব লাগে সমানে ভাগটো দিব লাগে। যদি দিনত 500 টকা ইনকাম হয় তেতিয়াহ'লে তুমি 250 টকা তেখেতক দিব লাগে। তুমি পঢ়া শুনা কৰিছা, উচ্চতৰ মাধ্যমিক পৰীক্ষা পাছ কৰিছা, কোন বিভাগত কৰিছিলা, বা আৰ্টছ আছিলনে কমাৰ্চ আছিলনে? কমাৰ্চ আছিল। বাণিজ্য বিভাগত এজন উচ্চ শিক্ষা লোৱা এইজন যুৱকে কিন্তু এতিয়া বাহন চলাই আছে। চৰকাৰৰ ফালৰ পৰা কি কি সুবিধা গ্ৰহণ কৰিছা? চৰকাৰৰ ফালৰ পৰা বৰ্তমানলৈকে এনে একো সুবিধা পোৱা নাই। আগত মই মান্থলি পাইছিলোঁ 1000 টকাকৈ, এতিয়া 1 বছৰ পাইছিলোঁ, এতিয়া 2 বছৰে হ'ব, এতিয়ালৈকে পোৱা নাই আৰু মই। প্ৰিয় দৰ্শকসকল, এই যুৱকজনক আমি দেখুৱালোঁ, এই যুৱকজনৰ কাহিনী আমি আপোনালোকৰ ওচৰত দেখুৱালোঁ, কিন্তু এই যুৱকজনৰ যিখিনি কথা শুনিলে নিশ্চয় আপোনাৰো মন মগজুত একাকাৰ কৰিছে। যি হৃদয়বান লোক, এই হৃদয়বান লোকৰ চকুপানী ওলাব। এখন হাত নাই, তাৰপিছতো এওঁ কঠোৰ সংগ্ৰাম কৰি আছে। চৰকাৰৰ ফালৰ পৰা তেওঁৰ কোনো ধৰণৰ সহযোগ নাই, কোনো ধৰণৰ আৰ্থিক সাহাৰ্য তেওঁ লাভ কৰা নাই। যিখন বাহন তেওঁ প্ৰতিদিনে দুনি বৰবৰীয়া আন্ধেৰীঘাট চলায়, সেই বাহনখনত যি ধন পায় সেই ধনৰ আধা অংশ কিন্তু যিজনৰ পৰা ভাড়া লৈছে সেইজনৰ হাতত আধা অংশ দিব লাগে। তাৰ হাতৰ মাথো থাকে 200 বা 300 টকা। আৰু এই ধৰণেৰে কঠোৰ পৰিশ্ৰম কৰি এই যুৱকজনে এটা পৰিয়াল পোহপাল দি আছে। দৰ্শকসকলৰ জৰিয়তে আমি চৰকাৰৰ ওচৰত কেতিয়া আহ্বান জনাব খোজোঁ যে চৰকাৰৰ বিভিন্ন আঁচনি আহিছে, সেই আঁচনিসমূহৰ কিন্তু সঠিক ৰূপায়ণ নোহোৱাৰ কাৰণে এইসকল যুৱকে কিন্তু এই ধৰণৰ সংগ্ৰাম কৰিব লগা হৈছে, আৰু ব্যতিক্ৰম নহয় এই যুৱকজনো। আমি আশা কৰিম প্ৰথম খবৰ এই বাতৰি প্ৰকাশ পোৱাৰ পিছত এই যিসকল বৰমূৰীয়া আছে, যিসকল বিভাগীয় লোক আছে, এই লোকসকলে যেন এই যুৱকজনৰ মুখৰ ফালে এবাৰ চাব, আৰু যি চৰকাৰৰ যি আঁচনি সেই আঁচনি সঠিকভাৱে ৰূপায়ণ কৰিব বুলি আমিও আশা প্ৰকাশ কৰিলোঁ। Thank you.